গৈ ডাঙৰীয়া নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিলে নিৰ্বাচনৰ প্ৰথমতে জল্পনা কল্পনা কৰা হৈছিলে যে এটা পৰ্যায়তে শেষ হ'ব কিন্তু এতিয়া তিনিটা পৰ্যায়ত নিৰ্বাচন ঊনৈছ তাৰিখ ছাব্বিছ তাৰিখ আৰু তিনি মে'তে মই ইতিমধ্যে অৱগত হ'লোঁ আৰু মোৰে সৌভাগ্য যে যি সময়ত অধিসূচনা জাৰি হ'ল সেই সময়ত মই অনিয়াতি সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু ডক্টৰ পিতাম্ব পীতাম্বৰদেৱ গোস্বামী দেৱৰ শ্ৰীচৰণত সেৱা ল'বলৈ এটা সুযোগ পালোঁ মোৰ কাৰণে মোৰ কাৰণে আজি এই সময়টো যে ঘোষণা কৰিলে মোৰ কাৰণে এটা পৱিত্ৰ সময় আৰু এটা পবিত্ৰৰ এটা মনলৈ আমি সকলোৱে আগবাঢ়ি যাওঁ কল্পনা কৰা হৈছিলে যে বিহুৰ আগে আগে নিৰ্বাচনীবাৰ হয়তো শেষ হ'বগৈ অসমত বা উজনিত হ'বগৈ কিন্তু এতিয়া গোটেই নিৰ্বাচনী বিহুৰ পিছত হ'লগৈ ছাৰ ইয়াত মই ভাবোঁ ক'ৰবাত চৰকাৰৰ গাফিলিটি আছে ইয়াৰ পূৰ্বে যি বিভিন্ন বিধানসভাৰ বা লোকসভা নিৰ্বাচনত আমি উজনি অসমৰ প্ৰথম প্ৰথম পৰ্যায়ৰ নিৰ্বাচনটো বিহু আগত আমি সামৰি লওঁ লোকসভাই হওক বা বিধানসভা হওক যিহেতু আমি জানো যে বিহু বতৰত মানুহবোৰ অলপ আনন্দৰে থাকিবলৈ বিচাৰে কোনো ৰাজনৈতিক চৰ্চা ৰাজনৈতিক দলীয় সভা ৰাজনৈতিক তৰল মন্তব্য এইখিনি পৰিৱেশ পৰা আমি ৰাইজক বচাবলৈ বিচাৰোঁ আৰু সেই কাৰণে চৰকাৰী যিমানখিনি অনুষ্ঠানবোৰ আছে ৰাজ্য চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰে হওক বিভিন্ন চৰকাৰী অনুষ্ঠানবোৰ সামৰি আমি অধিসূচনা নিৰ্বাচনী আয়োগ যোগেদি ঘোষণা আগতে হৈছিল কিন্তু আজিৰ তাৰিখত কি হৈছে যে চৰকাৰে চৰকাৰী খৰচত বিভিন্ন তেওঁলোকৰ প্ৰতিমূৰ্তি বিভিন্ন চৰকাৰী অনুষ্ঠান উদঘাটন কৰিবলৈ বিচাৰে আধাৰশিলা ৰাখিবলৈ বিচাৰে যাৰ ফলত অধিসূচনা পলমকৈ ঘোষণা কৰা গ'ল আৰু যাৰ ফলত বিহু বিহু বতৰত এতিয়া ৰাজনৈতিক এটা বতৰলৈ এতিয়া পৰিণত হৈ গৈছে এইটো মই ভাবোঁ চৰকাৰৰ গাফিলিটি বিহুৰ লৈয়ো যে তেওঁলোকে যিমান শ্ৰদ্ধা কৰিব লাগিছিল তেওঁলোকে শ্ৰদ্ধা কৰা নাই আৰু অসমীয়া সংস্কৃতি জাতীয় আমাৰ এটা আমাৰ অনুষ্ঠানক তেওঁলোকে যে সন্মান নকৰে তাৰ আৰু এখন প্ৰমাণ আমি আজি পালোঁ আপুনি প্ৰথমতে আপত্তি কৰি আছিলে যে আপোনাৰ হয়তো হয়তো এইবাৰ যিহেতু একেবাৰে শেষৰ সময়ত আপোনাক যোৰহাট সমষ্টিত নিক্ষেপ হক্ষেপ কৰা হ'ল আপোনাৰ সময় প্ৰচাৰৰ সময় অকণমান তাকৰ হৈ গ'ল এতিয়া যিহেতু ঊনৈছ তাৰিখলৈকে পিছুৱাই গ'ল আপুনি পৰ্যাপ্ত সময় পাব প্ৰচাৰৰ বাবে চাওক মোৰ কেতিয়াও আপত্তি নাছিলে মইতো কৈছোঁ গুগলী চৰকাৰৰ ওপৰত এটা গুগলি পৰি গ'ল চৰকাৰ কিবা এটা বেলেগ ভাবি আছিলে আৰু তাৰপিছত চব চাৰিওফালৰ পৰা মিলি গৈ এটা গুগলি আহি গ'ল আৰু এতিয়া চৰকাৰ শংকিত হৈছে একে মই পৰিৱেশ মণিপুৰত মই যেতিয়া অনাস্থা প্ৰস্তাৱ আনিছিলোঁ তেতিয়া দেখিছিলোঁ চৰকাৰে ভাবিছিলে ৰাহুল গান্ধী ডাঙৰীয়াই ক'ব আৰু ৰাহুল গান্ধী ডাঙৰীয়াক আক্ৰমণ কৰিবলৈ সদনৰ ভিতৰত ৰাজনৈতিকভাৱে আক্ৰমণ কৰিবলৈ প্ৰস্তুত হৈ আছিলে আৰু হঠাৎ তেওঁলোকে দেখিলে যে আমাৰ দলৰ ফালৰ পৰা প্ৰথমগৰাকী বক্তা উত্তৰ পূৰ্বাঞ্চলৰ এজন প্ৰতিনিধি হিচাপে মই আগবাঢ়ি গ'লোঁ তো এইটো মই দেখিছোঁ কি যেতিয়া এনেধৰণৰ গুগলি চৰকাৰৰ ওপৰত পৰে তেতিয়া আমাকে বেছি ফেভাৰ কৰে আজিও মই ভাবিছোঁ আমাৰ পক্ষটো বেছি শক্তিশালী হৈ আছে এই তিনিটা পৰ্যায়ত নিৰ্বাচনে কংগ্ৰেছক মানে সহায় কৰিব পৰিৱেশটো যেতিয়া পৰিৱেশ আমাৰ ফালে আহি আছে তিনিটা পৰ্যায় হওক দুটা পৰ্যায় হওক এটা পৰ্যায় হওক পৰিৱেশ আমাৰ ফালে আহি আছে যুৱকখিনি আজি কা বিৰোধে মাত মাতিবলৈ বিচাৰিছে তেওঁলোকৰ সেই গণতান্ত্ৰিক অধিকাৰহে চৰকাৰে ৰুদ্ধ কৰিবলৈ বিচাৰিছে ছেকশ্যন ওৱান ওৱান ফ'ৰ ওৱান ফ'ৰ ফ'ৰ লগাই দিছে পুলিচ পঠাই দিছে যুৱকসকলক ঘৰত তো যুৱক সমাজ যদি নিজৰ বিবেক শক্তি ব্যৱহাৰ কৰিব নোৱাৰে যি যদি এটা বিপ্লৱী চিন্তাধাৰা যদি প্ৰকাশ কৰিব নোৱাৰে তেতিয়া কেতিয়া কৰিব পৰিস্থিতি আমাৰ ফালে আহি আছে চৰকাৰৰ নিজৰ ভুলৰ কাৰণে আমাৰ পৰিস্থিতি আমাৰ পক্ষত আহি আছে আৰু চৰকাৰৰ মূল এই অহংকাৰৰ যে ব্যৱহাৰ যি মই কৈ প্ৰথম দিনৰ পৰাই কৈ আছোঁ ৰাৱণক নিজৰ অহংকাৰে তাক মাৰিলে আৰু সেয়ে এই বৰ্তমান চৰকাৰৰ অৱস্থা হৈ আছে শেষৰ বিহুৰ বতৰ বিহু বতৰ নিৰ্বাচনত আমাৰ বিহুৰ পিছত হ'ব এতিয়া বিভিন্ন বিহুস্থলীলৈ গৈ অলপ বিহু নাচিবলৈ এটা সুবিধা পাব সেয়াই সুধিছিলো লগতে প্ৰচাৰো হ'ব সেই মঞ্চে মঞ্চে প্ৰচাৰো এটা সুবিধা পাব যদি প্ৰচাৰ হয় এইটো কাৰ সুবিধা হ'ব আপোনালোকে নিজে বুজি পাইছে আৰুচাৰ হ'ব হ'ব নিশ্চয় হ'ব বিহু বিহু এতিয়াৰ পৰাই লাগিছিল সেয়া আছিল সাংসদ গৌৰৱ গগৈ যোৰহাটৰ কংগ্ৰেছৰ প্ৰাৰ্থী বিহু বিহু লাগিছেই আৰু যিহেতু বোলে বিহুৰ পিছত নিৰ্বাচন হ'ব ঊনৈছ তাৰিখে চ' সেই বিহুৰ মঞ্চে মঞ্চে গৈ নাচিবলৈ সুযোগ পাব আৰু সেই নাচৰ যোগেদি হয়তো নিজৰ নিৰ্বাচনী প্ৰচাৰৰো এটা সুবিধা লাভ কৰিব